নমস্কার, এই মুহূর্তত আন এক খবর দিবলৈ লৈছো। কিয়নো এগৰাকী যুবতীক অপহৰণৰ চেষ্টা চলাইছিলে একাংশ যুবকে, আৰু তাৰে তিনিজনক আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে বুলি জানিব পৰা গৈছে। আমি জনাই আছো এই মুহূর্তত শিৱসাগৰ জিলাৰ ডিমৌৰ খবৰ। ৰাজ্যত ভয়ংকৰ ঘটনা, এগৰাকী যুবতী ডিমৌ নিতাই পুখুৰীৰ দুপনি অঞ্চলৰ এগৰাকী যুবতীক অপহৰণৰ চেষ্টা, আৰু ইয়াৰ এই সন্দৰ্ভত তিনিজন যুবকক গ্ৰেপ্তাৰ কৰা হৈছে, আৰু এই যুৱককেইজনৰ বিৰুদ্ধে গোচৰ পঞ্জীয়ন হৈছে। ডিমৌ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে তিনিজনকৈ যুৱক, পবিত্ৰ ফুকন, ভাস্কৰ জ্যোতি বৰুৱা আৰু মিঠু ফুকন তেওঁলোকৰ নাম। এক ভয়ংকৰ কাণ্ড, এগৰাকী যুৱতীক অপহৰণৰ চেষ্টা, ইয়াৰে তিনিজন যুৱকক গ্ৰেপ্তাৰ কৰিছে। 31/2021 নম্বৰত আৰু ভাৰতীয় দণ্ডবিধি আইনৰ 366/571/34 নং ধাৰাত গোচৰ পঞ্জীয়ন হৈছে এই কেইজনৰ বিৰুদ্ধে। ডিমৌ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে তিনি যুৱক, ক্ৰমে পবিত্ৰ ফুকন, ভাস্কৰ জ্যোতি বৰুৱা আৰু মিঠু ফুকন। এই যুৱক তিনিজনৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন হৈছে, তেওঁলোকৰ বিৰুদ্ধে ইতিমধ্যে গোচৰো পঞ্জীয়ন হৈছে। ডিমৌ নিতাই পুখুৰীৰ যি দুপনি অঞ্চল, এই দুপনি অঞ্চলৰ পৰা এগৰাকী যুৱতীক অপহৰণৰ চেষ্টা চলোৱাৰ অভিযোগ উত্থাপন হৈছে তিনিজন যুৱকৰ বিৰুদ্ধে। 31/2021 নম্বৰত আৰু ভাৰতীয় দণ্ডবিধি আইনৰ 366/571/34 নং ধাৰাত গোচৰ পঞ্জীয়ন হৈছে তিনি যুৱক, পবিত্ৰ ফুকন, ভাস্কৰ জ্যোতি বৰুৱা আৰু মিঠু ফুকনৰ বিৰুদ্ধে। আৰু ইতিমধ্যে ডিমৌ আৰক্ষীয়ে তিনিওকে গ্ৰেপ্তাৰ কৰিছে বুলি জানিব পৰা গৈছে। এই সন্দৰ্ভত খবৰ প্ৰেৰণ কৰিছে আমাৰ সতীৰ্থ সাংবাদিক সঞ্জয় কুমাৰ শ্বাহে। এটা মন্তব্য আহিছে, আমি মন্তব্য আগবঢ়াইছো। মই নিতাৰ থানাৰ পৰা, মই নিতাৰ ফাৰ্মাচীৰ পৰা আহি আছিলোঁ। মই নিতাৰ ফাৰ্মাচীত কৰোঁ, তাৰপৰা আহি থাকোঁতে তিনিজন ল'ৰা মানে গাড়ীত ৰখি আছিলে। মোক অহা দেখি মোক ৰখিবলৈ ক'লে, মই নৰখাৰ কাৰণে মানে মোক গতি আনি গাড়ীৰ ভিতৰত ভৰাই দিছিলেগৈ। আৰু ওচৰৰ মানুহ কেইজনমান দেখিহে মোক মানে উলিয়াই আনিছে গাড়ীৰ ভিতৰৰ পৰা। মই নাজানো একো, মই একো ফাৰ্মাচীৰ পৰা আহি আছোঁ ন। মই বিশেষ মই মানে চাইকেল ড্ৰাইভাৰ পেলাই মোক ধৰি টানি গাড়ীৰ ভিতৰতহে ভৰাইছিলে। কি গাড়ী আছিলে? এল্ট' আছিলে নেকি? মই গাড়ীখন ভালকৈ মই নাজানো, নেখালোঁ। ল'ৰাজনক চিনি পাইছে নেকি? চিনি পাইছে, ক'ব। এজনক চিনি পাইছোঁ। কি নাম? আৰু এয়া আছিল যুৱতীগৰাকীৰ মন্তব্য। তেওঁ ইতিমধ্যে কৈছে যে তেওঁক জোৰ জবৰদস্তিকৈ বাহনৰ ভিতৰত সুমুৱাই লোৱাৰ চেষ্টা কৰিছিলে, কিন্তু স্থানীয় লোকৰ তৎপৰতাতহে যুৱতীগৰাকী কোনো ৰকমে কোনোপধ্যে বাচি আহিবলৈ সক্ষম হৈছে। এক ডাঙৰ খবৰ সঁচাকৈয়ে এই মুহূৰ্তত এয়া। আৰু এই সন্দৰ্ভত তিনিগৰাকী অভিযুক্তক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে, আৰু গ্ৰেপ্তাৰ কৰা যুৱক কেইজনৰ নাম হৈছে তিনি যুৱকক ইতিমধ্যে আৰক্ষীয়ে যিহেতু গ্ৰেপ্তাৰ কৰিছে, তেওঁলোকৰ নাম পবিত্ৰ ফুকন, ভাস্কৰ জ্যোতি বৰুৱা আৰু মিঠু ফুকন বুলি জানিব পৰা গৈছে। তেওঁলোকৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছে, পঞ্জীয়ন হৈছে বুলি জানিব পৰা গৈছে।